এই ভিডিওটোত বিদ্যাভারতী পাঠ্যক্রমৰ পঞ্চম শ্রেণী গণিত বিষয়ৰ অনুশীলনী 7F-ৰ যিখিনি পাঠভিত্তিক অংক দি আছে তাৰে আজি আমি কেইটামান অংক আলোচনা কৰিবলৈ চেষ্টা কৰিম। ইয়াৰে অংককেইটাৰ ভিতৰত তোমালোকে প্ৰথমতে জানিব লাগিব যে ভগ্নাংশৰ ডাঙৰ সৰু আমি কেনেকৈ বিচাৰ কৰিম। তোমালোকে সংখ্যাৰ ডাঙৰ সৰু তোমালোকে জানা, ধৰা হ'ল 15 আৰু 17ৰ মাজত কোনটো ডাঙৰ? নিশ্চয় 17টো ডাঙৰ। এইটো আমি সংখ্যাৰ ডাঙৰ সৰু জানো, কিন্তু ভগ্নাংশৰ ডাঙৰ সৰু কোনটো ডাঙৰ হয়, কোনটো সৰু হয় আমি কেনেকৈ উলিয়াম? তাৰ এটা নিয়ম আছে, তোমালোকে ভিডিঅ'টো মনোযোগেৰে চাবা, মই আজি তোমালোকক সেইখিনি ভালদৰে বুজাবলৈ চেষ্টা কৰিম। ইয়াতে প্ৰথমতে তোমালোকে এটা কথা লক্ষ্য কৰিব লাগিব যে আমি হৰবিলাক একে কৰিব লাগিব। এই দুটা ভগ্নাংশ দিয়া আছে, 2/1, 3/1। ইয়াতে আমি হৰ কোনটোক কয়, এইটো আমাৰ হৰ, এই হৰবিলাক আমি একে কৰিব লাগিব। আৰু একে কৰাৰ এটাই উপায় আছে, আমাৰ লখাগু উলিয়াব লাগিব। অৰ্থাৎ 2 আৰু 3ৰ আমি লখাগু উলিয়ালে কি পাম? 2 আৰু 3ৰ লখাগু উলিয়ালে আমি কি পাম? আমি নিশ্চয় যিহেতু কোনো এটা সংখ্যাৰে দুটাকে বিভাজ্য নহয়, গতিকে আমি দুটা পূৰণ কৰিম, কিমান হ'ব? আমি লখাগু কিমান পাম? 6। গতিকে লখাগু যদি আমাৰ দুটাতে 6 হয়, তেতিয়াহ'লে আমাৰ লব্ধবিলাক কি হ'ব? এতিয়া লব্ধবিলাক কি হ'ব, যে আমাৰ যিটো 2 আছিল আমাৰ হৰ, সেইটোৰে এই হৰটোক আমি হৰণ কৰিম। অৰ্থাৎ 2 লগত কি পূৰণ হোৱাৰ ফলত এইটো হৈছে, 2ৰ লগত 3 পূৰণ হোৱাৰ ফলত 6টো হৈছে। অৰ্থাৎ আমি 2 + 6 হৰণ কৰিলে আমি 3 পাম। এতিয়া সেই 3টো 1ৰ লগত পূৰণ হ'ব, 2 + 6 হৰণ কৰিলে আমি 3 পাম, 3 × 1 = 3। 3 + 6 হৰণ কৰিলে আমি 2 পাম, 2 × 1 = 2। এতিয়া তোমালোকে ক'ব পাৰিবা যে কোনটো ভগ্নাংশ ডাঙৰ হ'ল। হৰ আমাৰ 6, 6 একে আছে, লব্ধ 3টো ডাঙৰ 2তকৈ, গতিকে এইটো ভগ্নাংশ আমাৰ ডাঙৰ, অৰ্থাৎ 2/1টো আমাৰ ডাঙৰ হ'ব। কথাটো বুজি পাইছা? এইখিনি যদি তোমালোকে বুজিব পাৰিছা, তেতিয়াহ'লে তোমালোকৰ পাঠ্যপুথিত থকা 7F যিখিনি অনুশীলনীৰ পাঠভিত্তিক অংক দিয়া আছে সেইখিনি তোমালোকে সহজতে কৰিব পাৰিবা। এতিয়া 1নম্বৰটো দিয়া আছে 3/2, 3/1, কোনটো ভগ্নাংশ ডাঙৰ হ'ব? নিশ্চয় 3/2, 3 আমাৰ হৰটো একে আছে, গতিকে লব যিহেতু 2টো ডাঙৰ, গতিকে এইটো ভগ্নাংশ আমাৰ ডাঙৰ হ'ব, গতিকে এনেকৈ তোমালোকে চিন দিব হৈছে, কি লিখিবা, 3/2 > 1, 3/2 > 3/1, 3 মানে এইটোতকৈ এইটো ডাঙৰ, যিফালে মুখ হৈ থাকে সেইটো আমাৰ ডাঙৰ হয়। এতিয়া 2নম্বৰটো কি দিয়া আছে, 7/11 আৰু 5/11, কোনটো ডাঙৰ হ'ব? এতিয়া লগটো আমাৰ একে আছে, হৰটো 7টো ডাঙৰ, 7, 5টো সৰু, আমি হৰটো চালে নহ'ব, আমি লগটো চাব লাগিব। গতিকে আমি 7 আৰু 5ৰ লখাগু উলিয়াম, 7 আৰু 5ৰ লখাগু উলিয়ালে আমাৰ হ'ব 35। 7 আৰু 5ক কোনো এটা সংখ্যাৰে বিভাজ্য নহয়, গতিকে এই দুটা পূৰণ কৰাৰ ফলত যিটো সংখ্যা পাম সেইটোৱে হ'ব আমাৰ লখাগু, 7, 5 × 35 এইটো। এতিয়া নিয়মটো হ'ল কি, 7ৰে 35ক হৰণ কৰিম, 7ৰে 35ক হৰণ কৰিলে 5 পাম, 5 × 11 = 55, আৰু 5ৰে 35ক হৰণ কৰিলে আমি 7 পাম, 7 × 11 = 77। এতিয়া তোমালোকে নিজে ক'ব পাৰিবা কোনটো ভগ্নাংশ ডাঙৰ হ'ব, নিশ্চয় এইটো ডাঙৰ হ'ব, গতিকে 7/11 < 5/11 হৈছে, এনেকৈ কৰিব লাগিব তোমালোকে অংকবোৰ। এইটো হৰ একেই আছে, গতিকে ওপৰৰ লগটো চাম, 10টো ডাঙৰ আছে, গতিকে এইটো ডাঙৰ হ'ব, 3 হৰটো আমাৰ একেই আছে, লগটো কি আছে আমাৰ 3টো ডাঙৰ, গতিকে এইটো ডাঙৰ হ'ব, 14 হৰ একে, লব 9 আৰু 14 আছে, 14টো ডাঙৰ, গতিকে এইটো ডাঙৰ হ'ব,
Soy soy hor amar ek ase pas ek pas tu dangor gotike etu dangor ami muthote hor tu eke korar pisot lob tu kun tu dangor hoy hetu e hobo dangor phongnangho etu kotha mon rakhiba etia dui number di ase udhokromot hojua udhokromot ami hojam keneke jodi ami phongnangkhor dangor horu buji pao tetia he ami udhokromot hojabo parim তেতিয়া হলে আমি ডাঙর হৰু আমি প্ৰথমতে উলিয়াব লাগিব 1 নম্বৰত দিয়া আছে 4 ভাগৰ 1 3 ভাগৰ 2 আৰু 5 ভাগৰ 1 এতিয়া আমি হৰ বিলাক একে কৰিব লাগিব হৰ বিলাক একে কৰা এটাই উপায় মই আগতে কৈছো আমি 4 3 আৰু 5ৰ লখাগু উলিয়াব লাগিব যিহেতু কোনো এটা সংখ্যাৰে এই তিনিটা সংখ্যা বিভাজ্য নহয় গতিকে আমি এই তিনিটা কি কৰিম পূৰণ কৰিম Sari tinigun baro, pas baragun hati. E hati to a hobo amar. E sari tini pasol, lohagu. Teti hole, yate hati hobo, etuponon korbabe. Yate hati hobo, eturbabe. Yate hati hobo, eturbabe. Eti a lopki hobo amar. Zuri amar protect to hor, hati hoi, teti a lopki hobo. Amar niom to kiuse. Ze sari re, zi tu horase, he tu horogami horon gorim. Sarire hati horongolami kipam pondrobam pondor egun pondoro. Vise Tinire hati horongolami kipam bispam bis twigun solis. Pasore hati horongolikipam baropam baror egun baro. Eti amar horribila eke vise. Lob kuntu dangor hoy. আমাৰ লব 40 টু ডাঙৰ তেতিয়া উদ্ধক্ৰমত সাজাব দিছে গটিকে আমি কি কৰিম এতেকে নিৰ্ণয় উদ্ধক্ৰম এতিয়া আমি লিখিব লাগিব উদ্ধক্ৰমত সাজাব লাগিব গটিকে নিৰ্ণয় উদ্ধক্ৰম আমি হৰুটো প্ৰথমতে লিখিব লাগিব হৰু কোনটো Hati hati hati, amar hor bilai ke hol, horu guntu ase, baru tu. Gotike, amar pas phagor ek tu protomote horu hobo. Tar bisot kuntu dangor, etutke etu dangor, orthat sari phagor ek tu dangor. Tatke dangor kuntu, tini phagor dui tu. Etu hobo tomalokor, udhokromot hojua. Kotha tu buji paisa? আৰু এটা মই তোমালোকক বুজাম বাকিখিনি নিজে কৰা চেষ্টা কৰিবা মই হেখৰ জিটো দিয়া আছে 4 নম্বৰটো এটো বুজাব চেষ্টা কৰিম 3 ভাগৰ 1 2 ভাগৰ 1 4 ভাগৰ 3 3 ভাগৰ 2 এতিয়া লখাগু উলিয়াম আমি লখাগু উলিয়ালে গটে কিটা সংখ্যা লব লাগিব আমাৰ হৰ জিবিলাক আছে 3 2 4 3 যিহেতু দুটা সংখ্যা তিনিৰে বিভাজ্য হয় 1 2 4 3 আমাৰ তিনিৰে দুটা সংখ্যা বিভাজ্য হয় এটো 1 হ'ব সৰি এটো 1 হ'ব তিনিৰে গুণ 3 2 ঘৰ নাযায় গটিকে 2 এ নামিব 4 ঘৰ নাযায় গটিকে 4 এ নামিব 3 ঘৰ নাযায় গটিকে 3ৰে 3 ঘৰ কৰিলে 1 হয় তোমালোকে লখাগু গখাগু উলিয়া অংক শিকিছা গটিকে নিশ্চয় বেছা যে লখাগু কেনেকৈ উলিয়ে এতিয়া আমাৰ 2 আৰু 4 2 ৰে বিভাজ্য হয় এটো 1 এ নামিব 2 ৰে 2 হৰণ কৰিলে 1 হ'ব 2 ৰে 4 হৰণ কৰিলে 2 হ'ব আৰু এটো একেই হ'ব এতিয়া আমাৰ লখাগু কি হয় এই গটেই গিতা সংখ্যা আমি পূৰণ কৰিব লাগিব কি কি হল 3 2 গুণ 6 6 1 গুণ 6 6 গুণ 6 6 2 গুণ 12 12 1 গুণ 12 তার মানে আমাৰ লখাগু কিমান হল 12 তার মানে আমাৰ গটে কিটা হৰ হ'ব 12 সৰি এটো নহয় 12 12 তেতিয়া হলে আমাৰ লব বিলাক কি কি হ'ব এই ভগ্নাংশটো লব কি হ'ব যে 3 ৰে আমি 12 হৰণ কৰিম 3 ৰে 12 হৰণ কৰিলে পাম আমি 4 4 1 গুণ 4 2 রে 12 হরণ করলে পাম আমি 6 6 এর 1 গুণ 6 4 রে 12 হরণ করলে পাম আমি 3 হে 3 3 গুণ 9 3 রে 12 হরণ করলে পাম আমি 4 4 2 গুণ 8
এতিয়া এতেকে নির্ণয় উদ্ধ ক্রম কোনটো আটাইতকৈ সৰু এইটো সৰু তিনি ভাগৰ এক তাৰ মানে এইটো নিলিখিম আমি এইটো লিখিম তিনি ভাগৰ একটো আমাৰ আটাইতকৈ সৰু তাৰপিছত কোনটো সৰু বাৰ ভাগৰ ছয় ছয়টো সৰু তাৰমানে দুই ভাগৰ একটো তাৰপিছত কোনটো এইটো তাৰমানে তিনি ভাগৰ দুই তাৰপিছত এইটো অৰ্থাৎ চাৰি ভাগৰ তিনি এনেকৈ তোমালোকে অংকবিলাক কৰিবা এতিয়া তোমালোকৰ তিনি নম্বৰ দিয়া আছে ভগ্নাংশবোৰক অৰ্ধক্ৰমত সজাওঁ অৰ্ধক্ৰমত সজাবলৈ হ'লে তোমালোকে এই যিটো অংক মই সেই তোমালোকক শিকালোঁ এনেকৈ লখাগু উলিয়াই পেলাই হৰবিলাক তোমালোকে একে কৰি ল'বা অৰ্ধক্ৰম মানে কি প্ৰথমতে ডাঙৰটো লিখি দিবা এইটোৰ অৰ্ধক্ৰম হ'ব কি চাৰি ভাগৰ তিনিটো আগত লিখিব লাগিব তাৰপিছত তিনি ভাগৰ দুইটো আগত লিখিব লাগিব দুই ভাগৰ এক তিনি ভাগৰ এক এইটো অৰ্ধক্ৰম হ'ল তাৰমানে এইটো ডাঙৰ এইটোতকৈ আৰু এইটো এইটোতকৈ ডাঙৰ আৰু এইটোতকৈ এইটো ডাঙৰ আৰু ঊৰ্ধক্ৰম হ'লে এনেকৈ হয় এইটোতকৈ এইটো ডাঙৰ এইটোতকৈ এইটো ডাঙৰ এইটোতকৈ এইটো ডাঙৰ কথাটো বুজি পাইছা গতিকে এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে সাত এফৰ ওৱান টু থ্ৰী যিখিনি পাঠপ্ৰীতি অংক দিয়া থাকিল এইখিনি তোমালোকে কৰিব পাৰিবা এতিয়া পৰৱৰ্তী ভিডিঅ'ত তোমালোকে চাৰি পাঁচ ছয় সাত এই যিকেইটা অংক দিয়া আছে মই একেলগে তোমালোকক গোটেইকেইটা কৰাৰ চেষ্টা কৰিম এই গোটেইকেইটা তোমালোকক একেলগে বুজোৱাৰ চেষ্টা কৰিম কাৰণ এই ভিডিঅ'টোত যদি মই তোমালোকক গোটেইকেইটা অংক শিকাওঁ তেতিয়াহ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব গতিকে পৰৱৰ্তী ভিডিঅ'ত তোমালোকে এইখিনি অংক পাবা যদি ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিবা আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবা